হেল্ল' ফ্ৰেণ্ডছ, আজি আপোনালোকৰ বাবে আৰু এটা নতুন ভিডিঅ' লৈ আহিছোঁ ছাগলী ফাৰ্মৰ লগত জড়িত। আপোনাৰ এইখিনি ছাগলী আমাৰ অসমত নহয়, এইখিনি ছাগলী আপোনাৰ বাহিৰৰ হয়। তো আমাৰ গুৱাহাটীৰ দেৱব্ৰত চৰকাৰ তেখেতে আপোনাৰ ছাগলীৰ ট্ৰেডিঙৰ কাম কৰে, মানে বাহিৰৰ ছাগলী আমাৰ ইয়াত আনি পিনে চেল কৰে। তো কিছুদিন আগতে তেখেতে বাহিৰৰ পৰা ছাগলী আনিছিল কিছু সংখ্যক, তো সেইখিনি ছাগলী তেখেতৰ এতিয়া বিক্ৰী কৰা হৈ গৈছে। তো তেখেতে নতুনকৈ আৰু বাহিৰত যাব ছাগলী আনিব। তো কোনোবাই ধৰক যদি ছাগলী ল'ম বুলি ভাবি আছে ভাল উন্নত জাতৰ, তেনেহ'লে দেৱব্ৰতদাৰ লগত যোগাযোগ কৰিব পাৰে। তেখেতে আপোনাক ছাগলী আনি দিব পাৰিব। আৰু তেখেতে আপোনাৰ বিটেল হওক, বাৰবাৰী হওক, চিৰহী, গুজৰি, ততাপুৰী যিকোনো ব্ৰিডৰ যদি ছাগলী লাগে আপুনি তেখেতৰ লগত যোগাযোগ কৰিব পাৰে। তেখেতে ছাগলীটো আনি দিব। আৰু তেখেতে এই মাহৰ মানে এপ্ৰিলৰ শেষৰ পিনে যাব, 30 তাৰিখে তেখেতে বাহিৰত যাব আৰু ধৰক 15 তাৰিখ মানে ৰিটাৰ্ণ হ'ব তাৰ পৰা। তো ধৰক আপোনালোকে 15 তাৰিখৰ পৰা 20 তাৰিখৰ ভিতৰত ধৰক ছাগলীখিনি পাই যাব তেখেতৰ তাত। তো কোনোবাই যদি ছাগলী ল'ম বুলি ভাবি আছে তেনেহ'লে দেৱব্ৰতদাৰ লগত যোগাযোগ কৰিব পাৰে। আৰু দেৱব্ৰতদাৰ কণ্টেক্ট নাম্বাৰটো মই আপোনাৰ ডিছপ্লেত শ্ব' কৰি দিছোঁ। তো সেই কণ্টেক্ট নাম্বাৰটোত যোগাযোগ কৰিলে দেৱব্ৰতদাৰ লগত আপোনালোকে কথা পাতিব পাৰিব। তো যদি যিকোনো ব্ৰিডৰ ছাগলী যদি লাগে তেখেতৰ লগত যোগাযোগ কৰিব। আৰু তেখেতে যিহেতু নিজে যাব তাতে, তো তেখেতে ভাল কোৱালিটিৰ ছাগলী আনিব ট্ৰাই কৰিব। তো আপোনালোকে ভাল সজৰ ছাগলী পাব। তো যদি ছাগলী ল'ম বুলি ভাবি আছে তেনেহ'লে দেৱব্ৰতদাৰ লগত যোগাযোগ কৰক। আৰু যদি ধৰক কোনোবাই ছাগলী ফাৰ্ম নতুনকৈ খুলিব খুজিছে বা গভমেণ্টৰ বহুখিনি স্কীম আছে, বৰ্তমান নতুনকৈ স্কীম লঞ্চ কৰিছে ছাগলীৰ আপোনাৰ লোনৰ ওপৰত। তো কাৰোবাক যদি প্ৰজেক্ট ৰিপৰ্ট লাগে বা আপোনাৰ ধৰক যাৰ ফাৰ্ম ৰেজিষ্ট্ৰেশ্যন থাকে কোনে ধৰক প্ৰজেক্ট ৰিপৰ্ট দিব পাৰে বা আপোনাক কোটেশ্যন দিব পাৰে। তো দেৱব্ৰতদাৰ তাত বৰ্তমান ফাৰ্মখন ৰেজিষ্টাৰ আছে। তো দেৱব্ৰতদাৰ তাৰ পৰা আপোনালোকে কোটেশ্যনো ল'ব পাৰিব যে আপুনি ফাৰ্ম এখন খুলিব খুজিছে, যে ইমান টকাৰ কোটেশ্যন লাগে। তো দেৱব্ৰতদাৰ তাত কোটেশ্যনটো পাই যাব। আৰু প্ৰজেক্ট যদি মানে বনাই দিব লাগে তেনেহ'লে কেনেকুৱা কিমান টকা খৰচ হ'ব সেই সকলো তথ্য তেখেতে আপোনাৰ দি দিব পাৰিব। তো যদি কোনোবাই নতুনকৈ ফাৰ্ম খুলিব খুজিছে আপোনাৰ ধৰক লোন লৈ পিনে, তেনেহ'লে দেৱব্ৰতদাৰ লগত যোগাযোগ কৰিব পাৰে। তেখেতে আপোনাক যোনটো কোটেশ্যনটো তেখেতে যোগান ধৰিব পাৰিব। তো ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পাইছে তেনেহ'লে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰি দিব। ধন্যবাদ।